মনোবলৰ উৎস। প্ৰায় ডেৰ বছৰৰ আগৰ কথা, আমেৰিকা যুক্তৰাষ্ট্ৰৰ চুগাৰলেণ্ডত থকা জি জোৱাই ঘৰত আছোগৈ। সেইখিনি দিনত কামৰ ভিতৰত আছিল প্ৰান্তিকৰ কাম আৰু চলচ্চিত্ৰ এখনৰ চিত্ৰনাট্য লিখা কাম। মাজতে এদিন ডাঙৰ জীয়াৰী সংগীতাই মোৰ কাগজ পাতিৰ লগতে সৰু কাগজ এটুকুৰা থৈ গ'ল। তাত তাইৰ নিজৰ হাতেৰে ৰঙা চিয়াহেৰে লিখা আছিল, ব্ৰিথ ডিপ ইন টু ইয়াৰ ষ্ট্ৰেংথ টু প্লেন ফৰ টুমৰ' দেন লিভ টুমৰ' টু টেক কেয়াৰ উইথ ছেল্ফ এণ্ড চেলিব্ৰেট বিং এলাইভ টুডে। তোমাৰ শক্তিৰ তলিৰ পৰা উশাহ টানি কাইলৈৰ কাৰণে আঁচনি প্ৰস্তুত কৰা, তাৰ পাছত কাইলৈটোক কাইলৈৰ হাতত এৰি দিয়া, আৰু আজি যে তুমি জীয়াই আছা সেই কথাটো উপভোগ কৰা। কথাখিনিৰ তলত সংগীতাই লিখি থৈছে, এই কথাখিনি এম ডি এণ্ডাৰচন কেঞ্চাৰ চেণ্টাৰৰ ৰোগীৰ কোঠাত লিখা আছে। ৰোগীৰ কোঠাত কিয়? কাম আৰু আশাৰ মাজত জীয়াই থাকিব খোজা সকলো মানুহৰে কামৰ কোঠালিত এই কথাখিনি লিখা থাকিব লাগে বুলি মোৰ বিশ্বাস জন্মিল। সেই ভ্ৰমণকালতে সেই দেশখনৰ উত্তৰ অঞ্চলৰ এলিজাবেথ নগৰৰ এখন সভাত চাৰ্ট কমিটিৰ চেয়াৰমেন শ্ৰী বিজিত শৰ্মাই মোক এটা ইলেক্ট্ৰনিক অৰ্গেনাইজাৰ উপহাৰ দিছিল। সেইটো মই সততে লাগি থকা টেলিফোন নম্বৰবোৰ সোমোৱাই থ'বলৈ ব্যৱহাৰ কৰোঁ আৰু লিখা মেলা কৰা মেজত হাত মেলিলেই পোৱাকৈ থৈ দিওঁ। সেই মেচিনটোৰ ঢাকনিখনৰ ভিতৰফালে মই সংগীতাই দিয়া কাগজ টুকুৰা আঠাৰে লগাই থৈছোঁ। মেচিনটোত থকা টেলিফোন নম্বৰ বিচাৰি ঢাকনিখন খুলিলেই কথাখিনি ওলাই পৰে। যিমানবাৰ ওলাই সিমানবাৰ কথাখিনি পঢ়োঁ। এই কামটো কৰি মোৰ আমনি নালাগে। প্ৰায়েই মন কৰোঁ কথাখিনি পঢ়াৰ পাছত মই অজানিতে দীঘলকৈ এটা উশাহ লওঁ। মনক শক্তি যোগাব পৰা এই ধৰণৰ কিছুমান কথা মহামূল্যৱান ঔষধৰ সমানেই, কেতিয়াবা তাতোকৈ বেছি প্ৰয়োজনীয় আৰু উপকাৰী। এনেধৰণৰ কথাৰে মানুহক সহায় কৰাৰ এক সংস্কৃতি প্ৰাচীন কালৰ পৰাই চলি আহিছে, কিন্তু বৰ্তমান সমাজৰ দুৰ্যোগপূৰ্ণ অস্থিৰ অৱস্থাৰ পটভূমিত এনেকুৱা লাগে যেন একোটা বিশেষ উপলক্ষ্যত বিশেষ সময়ত এই কথাবোৰ মানুহৰ মনত প্ৰৱেশ কৰাৰ বাবে এক ধৰণৰ সুপৰিকল্পিত অভিযান বা আয়োজনৰেই প্ৰয়োজন হৈছে। একোটা বিশেষ উদ্দেশ্যৰে আয়োজন কৰা শোভাযাত্ৰা বা সমাৱেশৰ বাবে যিদৰে কিছুমান বাক্য শ্লোগানৰ ওপৰত সংগঠিত কৰা হয়, সেইদৰে দুখ শংকা দুৰ্বলতা আদিৰ সময়তো এক ধৰণৰ আশাব্যঞ্জক শক্তিদায়ক সত্য কথা মানুহৰ বাবে সুলভ কৰি তোলাটো প্ৰয়োজনীয়। জন্ম বিবাহ উৎসৱ আদিৰ বাবে শুভেচ্ছা আশীৰ্বাদ জনোৱা কাৰ্ডৰ প্ৰচলন আছে। অসুখৰ সময়ত আৰোগ্য কামনা কৰা বা ৰোগীক মনোবল দিয়াৰো সুন্দৰ কাৰ্ড আছে। কিন্তু মোৰ মনলৈ আহিছে, অসুখীয়া মানুহৰ বাবে সামাজিকতা আনুষ্ঠানিকতা আদিৰ বাহিৰত এক ধৰণৰ ব্যৱহাৰিক অভিযানৰ কথা। ভাল কথা এষাৰ শুনিবলৈ শুনতাজনে কৰ্তাজনৰ ইচ্ছা অনিচ্ছাৰ ওপৰত নিৰ্ভৰ কৰিব নলগীয়া অৱস্থা এটা এই অভিযানে সৃষ্টি কৰিব পাৰে। ডাক্তৰসকলে প্ৰেছক্ৰিপশ্যন লিখিবলৈ ব্যৱহাৰ কৰা পেডৰ কাগজখনত ৰোগীৰ মনত আশা আৰু শক্তি সঞ্চাৰ কৰা একোটা বাক্য ছপা কৰাটো সহজ আৰু ভাল কাম। ফাৰ্মাচীয়ে ঔষধ ভৰাই দিয়া ঠোঙাটোৰ ওপৰতো তেনেকুৱা কথা এষাৰ ছপোৱাটো ক্ৰেতা বিক্ৰেতা দুয়োপক্ষৰ বাবে লাভজনক। অসুখীয়া মানুহৰ মনক সহায় কৰাৰ বাবে বৰ্তমানে পৃথিৱীত কেনে আয়োজন চলিছে তাৰ এটা আভাস হোৱাৰ পাছত এই কথাবোৰ মোৰ মনলৈ আহিছে। কেইদিনমানৰ আগতে মোৰ এটা অসুখ ধৰা পৰিল। বিদেশত পঢ়া শুনা কৰি থকা আমাৰ দ্বিতীয় ছোৱালী ৰশ্মি মোক সহায় কৰিবলৈ তৎপৰ হ'ল। তাই কম্পিউটাৰৰ লগত ঘনিষ্ঠভাৱে জড়িত। ইণ্টাৰনেটৰ সহায়ত তাই অতি কম সময়ৰ ভিতৰতে অসুখটো সম্পৰ্কে ইমানবোৰ কথা সংগ্ৰহ কৰি মোলৈ পঠাই দিলে যে মই অবাকেই হ'লোঁ। একোটা বিষয়ৰ তথ্য পাতিৰ বাবে ইণ্টাৰনেটত একোটা সুকীয়া উৎসই আছে। ৰশ্মিয়ে বিচাৰি উলিওৱা উৎসটোৰ নাম দ্য চাৰ্কল। ইয়াৰ কাম কি? সহায়কাৰী তথ্য পাতিৰ যোগান ধৰা, আশাৰ শক্তিদান কৰা, কথা প্ৰচাৰ কৰা, ভুক্তভোগীসকলক গদ্য আৰু পদ্যৰে মনৰ কথা প্ৰকাশ কৰাৰ সুবিধা দিয়া, সান্তনা আৰু শান্তিৰ সন্ধান দিয়া ইত্যাদি। অসুখটো সম্পৰ্কে দ্য চাৰ্কলে প্ৰথম পৃষ্ঠাতে লিখা বাক্যকেইটা হ'ল, এই অসুখটোৱে মানুহৰ মৰম চেনেহ কোঙা কৰিব নোৱাৰে, আশা চূৰ্ণ বিচূৰ্ণ কৰিব নোৱাৰে, বিশ্বাসত ভাঙোন ধৰাব নোৱাৰে, শান্তি ধ্বংস কৰিব নোৱাৰে, বন্ধুত্বৰ মৃত্যু ঘটাব নোৱাৰে, স্মৃতিক হেঁচা মাৰি লুপ্ত কৰিব নোৱাৰে,
সাহসক নিস্তব্ধ কৰিব নোৱাৰে, আত্মাক আক্ৰমণ কৰিব নোৱাৰে, জীৱনৰ অনন্ত ৰূপটোক চুৰ কৰিব নোৱাৰে আৰু প্ৰাণশক্তিক জয় কৰিব নোৱাৰে। তাৰপিছৰ পৃষ্ঠাবোৰৰ কথাবোৰ এনেকুৱা। এজন ৰোগীক তেওঁৰ ঘৈণীয়েকে মৃত্যুৰ আগতে কৈ গৈছিল, জীয়াই থকাৰ যুদ্ধখনত আমি ইমানকৈ মগ্ন হৈ পৰিব নালাগে যাতে আমি কিয় জীয়াই আছোঁ তাকে পাহৰি যাওঁ। যেতিয়া আমি সাগৰৰ পাৰলৈ যাওঁ তেতিয়া আমি পানীত ভৰি ডুবাই খোজ কাঢ়িব লাগে। যেতিয়া আমি অৰণ্যৰ কাষলৈ যাওঁ তেতিয়া আমি গছৰ পাতৰ মাজত বতাহৰ শব্দ আৰু চৰাইৰ মাত শুনিবলৈ চেষ্টা কৰিব লাগে। বাচি থকা সময়খিনিত আমি যেন জীৱন নিৰ্বাহ কৰিবলৈ নাপাহৰোঁ। ফেক লণ্ডন নামৰ এজনে কৈছে, মই ধূলি হোৱাতকৈ ছাই হ'বলৈ ভাল পাম, এটা সুপ্ত শীতল গ্ৰহ হোৱাতকৈ এটা উজ্জ্বল উল্কা হ'ম আৰু সেই উল্কাৰ প্ৰতিটো কণা দীপ্ত হৈ থাকিব। মই কেৱল বাচি থাকিবলৈ সময় নষ্ট নকৰোঁ, সেইখিনি সময় মই কামত লগাম। নাম প্ৰকাশ নকৰা কোনো এক ব্যক্তিয়ে কৈ গৈছে, এয়া এটা নতুন দিনৰ আৰম্ভণি, মোৰ যেনেকৈ মন যায় তেনেকৈ ব্যৱহাৰ কৰিবলৈ এই দিনটো মোক দিয়া হৈছে। এই দিনটো মই নষ্ট কৰিবও পাৰোঁ, ভাল কামত ব্যৱহাৰ কৰিবও পাৰোঁ। আজি মই কি কৰোঁ সেইটো বৰ গুৰুত্বপূৰ্ণ, কাৰণ ইয়াৰ বাবে মই জীৱনৰ এটা দিন খৰচ কৰিছোঁ। কাইলৈৰ দিনটো যেতিয়া আহিব তেতিয়া আজিৰ দিনটো নাথাকিব, তাৰ ঠাইত দিনটোৰ বিনিময়ত মই কি কৰিলোঁ সেইখিনিহে থাকিব। মই প্ৰতিজ্ঞা কৰিছোঁ মই হ'ম এক লাভ লোকচান নহওঁ, মই হ'ম সৎ তুষ্ট নহওঁ, মই হ'ম সফল বিফল নহওঁ। এই দিনটোৰ কাৰণে যি দাম দিলোঁ তাৰ বাবে যাতে মই অনুতাপ কৰিবলগীয়া নহওঁ, ইত্যাদি ইত্যাদি। এটা বিশেষ উদ্দেশ্য লৈ পৃথিৱীৰ বিভিন্ন ভাষা বিভিন্ন মানুহৰ মাজৰ পৰা কিছুমান সুন্দৰ কথা এটা অনুষ্ঠানে সংগ্ৰহ কৰি ইণ্টাৰনেটত যে সাজু কৰি ৰাখিছে এইটো এটা বৰ ভাল কাম। আমাৰ চিকিৎসা বিজ্ঞানৰ লগত জড়িত থকা ব্যক্তিসকলৰ মানৱদৰদী চামটোৰ কিছু লোকে ঔষধেৰে দেহ মনৰ চিকিৎসা কৰাৰ লগতে কথাৰেও ৰোগীক কেনেকৈ সহায় কৰিব পাৰি সেই কথাটোত গুৰুত্ব দি এটা অভিযান আৰম্ভ কৰিলে ভাল কাম এটা কৰা হ'ব বুলি ভাবোঁ। ৰশ্মিয়ে পঠোৱা কাগজখিনি সংশ্লিষ্ট ৰোগটোৰ বিষয়ে সাধাৰণ মানুহে বুজিব পৰাকৈ অত্যন্ত প্ৰয়োজনীয় বহু কথা লিখা আছে। এই লেখাটোত মই সেইটো দিশলৈ যোৱাই নাই। Thank you.